হ্যালো ফ্রেন্ডস, নতুন একটা ভিডিওর সহ আপনার মাজলে আহিছো। আর আছে আমার আসাম রিভিলার উৎপল, আর এয়া আমি রঙাজান পাইছোহি, এইফালে চাওক। আর আপনার থাকিব চ্যানেলটো মই কইছোঁ 1K হবলে গৈ আছে, আপনার সমর্থন পাইছো কিন্তু অলপ কম হয়েছে, অলপ সোনকালে সাপোর্ট করে দিয়ক 1K হোক, তারপর আর অকান আগবাড়ি সাহস পাম। আর আপনার মরম আর চেনেহে আমার কাম্য হয়, আমি সেইবিল আগবাড়ি যাও। বললে মাস্ক পছন্দ নাই হওয়া পছন্দ হলে টুঙ্গি হল নাই রাখব। আর এই রঙাজানের সহায়তা দোকানের ওষুধ ললো, তাতে মাস্ক দুখান লওয়া হল। লেটস গো, আর মাস্ক লব লাগবে, মুখাটো লগাবলে ভাল না লাগে। ফ্রেন্ডস আকৌ আরম্ভ কৰিছো যাবলে, রঙাজানত অকমান ৰখিলো। আমাৰ উৎপলৰ মাস্ক পুৰণি হৈ গৈছিলে বোলে, নতুন মাস্ক এখন ললে। এখন মাস্ক ললো কিন্তু মোৰ মানে এনেকৈ মুখা এখন লগাই থাকিবলৈ মানে মোৰ কি হয় বিৰাট মানে ভাল নালাগে। এয়া আমি গোলাঘাট চহৰত সোমাব পাইছোঁ, এয়া এফালে ইণ্ডিয়ান অইল, আৰু এয়া গৈ আছোঁ টম টম। বৰ ধুনীয়া ধুনীয়া বাইক দেখিছোঁ দেই আজি ৰাস্তাত। এইটো এটা স্পীড ব্ৰেকাৰ, এয়া গম পাইছে নিশ্চয়। এইফালে ৰেলৱে ষ্টেচন গোলাঘাট, ৰেলগেট পাৰ হৈছোঁ। আৰু এয়া আমি গোলাঘাটৰ মেইন পইণ্ট পাইছোঁহি। বাটা পইণ্ট, গোলাঘাটত মানুহ হৈছে কিছু, অলপ চলপ মানুহ হৈছে। আৰু এইখিনিতে আমি অকণমান মিঠাই লৈ লওঁ, দুটামান মিঠাই লৈ লওঁ, ঠিক আছে। এয়া গোলাঘাট মেইন টাউনৰ পৰা আমি ওলাই গ'লোঁ। গাড়ী লাহে লাহে চলাবি দেই, অ' বাপ, গাড়ী লাহে লাহে চলাবি দেই, ঠিক আছে। ধুনীয়া চলাইছে, ধুনীয়া ড্ৰাইভিং কৰিছে আজি, থেংক ইউ, ধুনীয়া ড্ৰাইভিং কৰিছে, একদম লাহে লাহে গৈছে, একদম 40-45 এনেকুৱাত গৈ আছে। আমি প্ৰায় কছাৰীহাট পাম। সেউজীয়া সেউজীয়া পথাৰ, সেউজীয়া পথাৰ কাৰণো ভাল নালাগে, সকলোৰে ভাল লাগে, নে কি কয় ফ্ৰেণ্ডছ? আৰু সকলোফালে প্ৰায় পথাৰত ৰোৱা হৈ গৈছে। এইফালে চাওক চাওক চাওক, বৰ ধুনীয়া ঘৰ এটা দেখিছোঁ আপোনালোকক, দেখাইছোঁ চাওক, ধুনীয়া ঘৰ এটা, সেউজীয়া গ্ৰীণ ঘৰো সেউজীয়া। হেল্ল' ফ্ৰেণ্ডছ, আজি এটা নতুন ভিডিঅ'তে আপোনালোকৰ মাজলৈ আহিছোঁ, এফালে গৈ আছোঁ, গতিকে ডেইলি ব্লগছ মই এতিয়া দি আছোঁ অলপ চলপ যিমান পাৰোঁ, আপোনালোকে খালি সহযোগিতা কৰিব। ৱেলকাম টু মাই ইউটিউব চেনেল ধীৰেণ গগৈ ব্লগছ এণ্ড ট্ৰেভেল, সকলোকে আদৰণি জনাইছোঁ। আৰু আজি ক'ত গৈ আছোঁ এতিয়াও নকওঁ, যেতিয়া পামগৈ নহয় ভিডিঅ' এটি চাব। আপোনালোকক থাম্বনেইলটো মই এইটো বিষয়ে নিদিওঁ, ক'লে গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব লাগিব, তেতিয়াহে গম পাব। নে ফ্ৰেণ্ডছ বেয়া পাইছে নেকি? অৱশ্যে কিছুমান সন্মানীয় ব্যক্তিও আছে, সেইসকলক মই ফ্ৰেণ্ডছ কোৱা নাই, সন্মানীয়
ব্যক্তিসকলক মই শ্রদ্ধাই জনাইছো আৰু আপোনালোকে লগত থাকক আৰু ভিডিওটোত হয়তো কিবা কিবি দেখিবলৈ পাব তো কিপ ওয়াচিং আৰু ইয়া তেল ভৰাবলৈ লৈছো গাড়ীত কিমান 97 নে লিটাৰ কিমান দাদা 97 নে কিমান লিটাৰ 9779 এটো কোন জায়গা হয় কমাৰবন্ধাত 97.79 ৰুপিছ গটিকে সাউক দুৰ্ডখা পেট্রোল ডিজেলর কি মান 89.36 আৰু 500 টকার তেল ভরালো পয়সা তো দিলু আর এটা গ্লাস টু বন্ধ গই থাকিব লাগে ডাইরেক্ট জলে দেখাবো এটা আৰু অবশেষত এয়া চাহ মিঠাই আৰু এইফালে উৎপলে চাহ খাই আছে আৰু এয়া হৈ গ'ল ভাগিন জোঁৱাই আৰু এইফালে বহি আছে আমাৰ ভাগিন ঠুংকি এহেঁতৰ ঘৰলৈকে ফুৰিবলৈ আহিছিলোঁ আপোনালোকক তাকে ছিক্ৰেট ৰাখিলোঁ আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু যদি নতুনকৈ মোৰ চেনেলটো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি বেছি ভাল পায় তেতিয়াহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এয়া ভাগিন আৰু ভাগিনৰ এই দুটা ল'ৰা এইফালে পিছফালে বহি থকা দুটা আৰু চাহটো খাই ল'লোঁ অৱশ্যে চাহ খোৱাৰ পাছত আমি ভাতো খালোঁ ভাত খোৱাটো আপোনালোকক দেখুওৱা নাই গৰম যথেষ্ট পৰিছে গতিকে ভাগিনীয়ে একদম চাৰ্টাত খুলি ল'লে আৰু খানা পিনা খাই অৱশেষত আমি ঘৰলৈ বুলি ঘূৰিছোঁ আৰু এয়া গৈ আছোঁ ঘূৰি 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 আহি আছোঁ গাড়ীতে আহি আছোঁ আহি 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 গোলাঘাট পালোহি এয়া তাৰপাছত আৰু বিশেষ নকওঁ আপোনালোকক আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাবলৈ আপোনালোকক ধন্যবাদ জনাইছোঁ ধন্যবাদ জয় অসম